হাই এভৰিৱান তে আজি ওলাই আহিছোঁ কেম্পিং কৰিম বুলি মেঘালয় ছাইডত আৰু আজি ফ্ৰেণ্ডৰ লগতে পূৰা এই ধুনীয়া জেগাটোতে কেম্পিং কৰিম আৰু ৰাতি এসাঁজ চবে মিলিজুলি বনাই খাম আৰু জেগাখিনি ইমানেই ধুনীয়া লাগিছে আহি মানে মন সঁচাকৈ ভাল লাগি গৈছে মজাকে শুই যাম আৰু এনেকুৱা ধুনীয়া জেগা এটাত এয়া আৰম্ভণি কৰিলোঁ একাপ চাহেদি আৰু মজা লাগিল আৰু আমাৰ বনাবলগীয়া বহুত বস্তু আছে তে আমি আকৌ ষ্টাৰ্ট দিওঁ চাওঁতে চাওঁতে ৰাতিও হ'ল আমিও ষ্টাৰ্ট দিলোঁ গাহৰিয়েদি খাবা আৰু কোমোৰা দি গুড মৰ্ণিং ফ্ৰেণ্ডছ এয়া আমাৰ কেম্পৰ পৰা ৰাতিপুৱাৰ দৃশ্য ইমানেই ধুনীয়া লাগিছে আৰু আকাশখন চাওক না ফ্ৰেণ্ডছ যেন কোনোবাই পূৰা পেইণ্ট কৰি ৰাখি দিছে আৰু আমি ক'ত আছোঁ ইয়াৰ ভিডিঅ'টো আপুনি ইউটিউবত চাৰ্চ কৰিলেই পাব আৰু চেনেলটো মোৰ ছাবস্ক্ৰাইব কৰিব ইউটিউবত বা চান্স ট্ৰেভেল এণ্ড ফুড বুলি আছে তে আজিলৈ ৰাখিছোঁ ফ্ৰেণ্ডছ বাই বাই